এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছো আপোনালোকক। অৱসৰপ্ৰাপ্ত আইএএছ বিষয়া ৰাজীৱ কুমাৰ বৰা এপিএছচিৰ নতুন অধ্যক্ষ। শীঘ্ৰেই দায়িত্বভাৰ গ্ৰহণ কৰিব ৰাজীৱ কুমাৰ বৰাই। বৰ্তমানৰ অধ্যক্ষ অজন্তা নাথৰ কাৰ্যকাল শেষ হোৱাৰ পৰিপ্ৰেক্ষিতত অৱসৰপ্ৰাপ্ত আইএএছ বিষয়াজনক দায়িত্বভাৰ প্ৰদান কৰা হৈছে। আমি পুনৰবাৰ নিউজ ডেস্কৰ প্ৰতিজন দৰ্শকক জনাব বিচাৰিছো, অৱসৰপ্ৰাপ্ত আইএএছ বিষয়া ৰাজীৱ কুমাৰ বৰা এপিএছচিৰ নতুন অধ্যক্ষ। শীঘ্ৰেই দায়িত্বভাৰ গ্ৰহণ কৰিব ৰাজীৱ কুমাৰ বৰাই।